সঁচা কথা বাছা আমি আমি অপরাধী তোর ওচৰত আমি তোৰ গলগ্ৰহ হৈ কিমান যেন কষ্ট দিছো বাছা মই কি কষ্ট কৰিলো পিতা যে পিতৃৰ বাবে বিনন্দীয়া সৃষ্টি দেখিলো যে মাতৃয়ে 10 মাহ 10 দিন গৰ্ভত ৰাখি অমিত পক্ষেৰে মোক ডাঙৰ দীঘল কৰিলে সেয়া জানো কোনো পুত্ৰই জীৱনত খুজিব পাৰিব কেতিয়াও নোৱাৰে তই বৰ ডাঙৰ ডাঙৰ কথা ক'বলৈ শিকিলেও বাছা জীৱনে শিকাইছে তোক যি সময়ত তই লগৰ সমনীয়াৰ লগত হাঁহি ধেমালিৰে জীৱন কটাব লাগিছিল সেই সময়ত তই আমাক জীয়াই ৰাখিবলৈ কষ্ট কৰিছ ভাবিয়ে ভগনীয়ে ফল মূল বিচাৰি দুৱাৰে দুৱাৰে ভিক্ষা মাগিছ তই আমাক ইমান কষ্টৰে কিয় জীয়াই ৰাখিছ বাছা কিয় নহয় পিতা অন্ত হলেও আপোনালোকৰ পশ্চায়ত থাকি মই মোৰ সাহস পাওঁ বাছা বুলি কলো যেতিয়া এখাৰি বা হিয়া মোৰ হাত পৰি যায় পিছে পিতা আৰু আই ব'লা যাওঁ আমি নিজ কৰ্তব্যৰ তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তত কতা শুনা নাই দেখোন এই অৰণ্যৰ মাজত কোনো পশু পক্ষীৰ মাত সন্ধান আমি আহিম নেকি এই ধৰাৰ বুকুলৈ নহয় পিতা নহয় এইটো সন্ধাৰ পঞ্চবৰ্ষে অনাবৃষ্টিৰ ফলত দুৰ্ভিক্ষই দেখা দিছে অযোধ্যা ৰাজ্য ফলত বনৰ পশু পক্ষীৰ লগতে প্ৰজাসকলৰ দেশান্তৰ হৈছে অন্ন বস্ত্ৰৰ অভাৱত প্ৰজাসকলেও কৰিছে গৰ্জনা যে মহাৰাজ দখলতৰ বাবে ৰাজ্যত ঘটিছে ঘোৰ অমংগল পিছে পিতা ব'লা ব'লা যাওঁ আমি আশ্ৰমৰে আমাৰ শ্ৰীফলা আশ্ৰমত হোৱা নাই ফল মূলৰ অভাৱ কিন্তু মোৰ মনত লাগিছে বেজাৰ ৰজা দশৰথৰ বাবে শান্তিপ্ৰিয় প্ৰজাগণে ৰুকিছে নিকাৰ ঠিক দশৰথ ঠিক তোৰ জীৱন কবি তই খাগুলাত জন্ম লৈ নৰকাত ডুবালি তই উপৰি পুৰুষক তই অত্যপিও ৰাজতন্ত্ৰ কৰি আছ ধৰক উত্তেজিত নহবা তুমি ব'লা যাওঁ আমি নিজ কৰ্তব্যৰ হেতু ব'লা বাছা ব'লা প্ৰিয়